Bye bye. Bye bye Daha. Bye bye. Khelu khelu koi thaka de. Hey dude, dude. Hi, kya dasna? Hi. Ephela koi da. Hi, kya da? Ma fufu jaun de. Tumi aita logo thaki ba. Ma patak ke goy ahim goy. Kam eta ulai jaun. Yak thoi jaun ghorote. Ho khami ese. O hobo niki. তুমি ভালকে থাকিবা দেই নেকান্দিবা মই যাম আৰু আহিম মই ঘৰ পালোহি একচুৱেলি বেংকলৈ গৈছিলোঁ বুকখন এক্টিভ কৰিবলৈ এক্টিভ মানে মোৰ পুৰণা চাইছে একাউণ্টটো মানে দুমাহ তিনিমাহমান হৈ গ'ল ন লেনদেন কৰা নাছিলোঁ তো সেইটো কাৰণে অলপ বন্ধ হৈ গৈছিলে তাতে গৈ পিনে অকণমান পইচা চইচা জমা কৰি থাকিলোঁ ইয়াক থৈ গৈছিলোঁ এনেকৈ থাকিলে যে থাকিলে নুশুলে মানে টোপনি আছিলে মই লৈ থাকোঁতে খাই থাকোঁতে টোপনি আছিলে তাৰপৰা শুৱাইছিলোঁ সাৰ পাই গ'ল খেলি থাকিলে আমনি নাই ভৱিষ্যতে এৰি থৈ যাব পাৰিম আৰু ক'বালৈ গ'লে মানে হা হা কৈ দিয়া তাকে আমাৰ দুলিয়াজানখনো দেখালোঁ দেই চাব বাৰু কেনেকুৱা লাগিছে ক'ব আহি ফ্ৰেছ হৈ ইয়াক অলপ খোৱালোঁ খাই পেলাই এতিয়া নোহোৱে তথাপিও হোৱা নাই আৰু ৰাতিপুৱা 9টালৈকে হৈছিলে আৰু ইমানে তেওঁৰ আমাৰে মইনা গাব লাগিব তেতিয়াহে হয় হয় নাই বেটা বাই বাই কৈ দিয়া বাই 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 ও বাই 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 মোক খং উঠি আছে দেই এইটো মই ভোঁ চলাওঁ দেই ভোঁ ভোঁ কৈ দিয়া তুমি ভোঁ কৈ দিয়াচোন বেটা ভোঁ কৈ দিয়া তুমি কেনেকৈ ভোঁ কৰা বাই বাই